Very good morning. Swagatam Jonaisu notun eti video lo apnalokok. Mur background ot dekhi se board khon Nalbari notun koi inaugurated hua planetarium tu dekhabololoi aisu sarai ghatar show prathom show tu ei show tu dekhu apnalokok aru kene koi ki operate kore everything details apnalokok video tu jorite dekhuam jodi jorito hoi thakibo. Eya school or pura student bilakok loi aise line dhori pelai loi aise eta sarai ghatar show bilak chaba. Planetarium chaba kun school tumalokor Nalbari Planetarium or jetia inaugurated hua nasile tare ami video eta already di thoi disu amar channel tut goi pela apnaloke sabo paribo aji mur logot jorito hoi thakibo video tu jodi bhal lage kindly like share and comment kori dibo logote BarmanS blogger video jodi apnaloke notun koi watch kori ase kindly channel tu subscribe kori rakhibo enekua dhoronor dunia dunia video agoloi saboloi khub sundor koi student bilakok line kori dise instructor ahise ei tu hoise main gate right hand side ticket counter ase ticket সংগ্রহ করব লাগিব তার পিছত এবার টিকেট দি সময় যাব লাগিব ইয়াতে তিনটা শো চলে রাতেপা 11:30 অসমিয়াত চলে দুপুরিয়া 2টা বজাত ইংরাজিত চলিব আর আবেলি 4টা বজাত এটু অসমিয়াত চলিব এটু হইছে টিকেট কাউন্টার আর টিকেটৰ মূল্য হইছে প্রাপ্তবয়স্ক 50 টাকা ছাত্র ছাত্রীৰ বাবে 30 ৰুপিস টিকেট লৈ আছে ইয়া মানুহ লাইন ধৰিছে সারাউন্ডিং টু ইমান ধুনিয়া লাগে পুরা ইকো ফ্রেন্ডলি হয় গছ গছনিৰে ভৰা আৰু ক্লিন খুব ধুনিয়া আহিব আপোনাৰ বিয়াতে মানুহে টিকেট কাউণ্টাৰ পৰা টিকেট সংগ্ৰহ কৰিবলৈ লৈছে ট্ৰেইন আইডি কি মানে হ'ল 30 টকা নেকি 30 ৰুপিছ মিডিয়াৰ কাৰণে একচুৱেলি টিকেট নালাগে কিন্তু তাৰ কাৰণে এটা এডিচনেল পাৰমিশ্যন লৈ আহিব লাগিব ইয়াতে আহিলে তেখেত ইয়াৰে এডুকেশ্যন ইনষ্ট্ৰাক্টৰ তেখেতে কি ফৰ্মেলিটিজখিনি কৈ দিব আচলতে এনেটো যদি চৰকাৰী বা তেনেকুৱা কোনো কাৰ্যসূচী থাকে মিডিয়া নট এলাউ বুলি তেনেকুৱা কোনো কথা নাই কিন্তু জেনেৰেল দিনত ধৰক গোটেইখিনিকে স্পেক্টেটৰ হিচাপে কনচিডাৰ কৰাৰ কাৰণে আমালৈ এটা ইনষ্ট্ৰাকশ্যন আছে গতিকে আপোনালোকলৈ অনুৰোধ থাকিল যদি ডাইৰেক্ট মিডিয়াৰ ফালৰ পৰা কোনোবাই কাভাৰেজ বা তেনেকুৱা ধৰণৰ কাৰ্যসূচী লৈ ইয়াত আহে তেতিয়াহ'লে আপোনালোকে আমাৰ প্লেনেটৰিয়ামৰ যিজন কিউৰেটৰ মহোদয় ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ সীমান্ত কুমাৰ ডেকা ছাৰ তেখেতৰ লগত যোগাযোগ কৰি তেখেতক এবাৰ কথাটো জনাই আহিলে আমাৰো সুবিধা হয় তেখেতে তেতিয়া আমাক ইনষ্ট্ৰাকশ্যনটো দিব যে এনেকুৱা এনেকুৱা মানুহকেইজনমান গৈ আছে গতিকে তেওঁলোকক আপোনালোকে গোটেইখিনি ঠিকে থাকে দেখুৱাই দিয়ক তেখেতসকল হৈছে ইয়াৰে কৰ্তৃপক্ষত দায়িত্বত থকা মানুহ গতিকে তেখেতসকলক যিটো ওপৰৰ পৰা ইনষ্ট্ৰাকশ্যন দি থোৱা হৈছে সেইমতে তেখেতসকলে ফলো কৰিব গতিকে একো কথা নাই ফৰ্মেলিটিজ আছে ফৰ্মেলিটিজখিনি মেইনটেইন কৰি পেলাই আহিলে তেখেতসকলে ফুললি কোঅপাৰেট কৰিব স্কুলৰ ষ্টুডেণ্টবিলাক আহি ইয়াতে ভৰ্তি হৈ গৈছে খুব ভাল লাগিছে ভিতৰৰ পৰিৱেশটো চাই ইয়াতে গোটেই মহাকাশৰ ডিটেইলস এইবিলাক ইয়াতে ইলাবোৰেট কৰি ৰখা হৈছে আমি ছায়েন্স মিউজিয়ামৰ এটা নিজৰ দিছিলোঁ ৰিজন এণ্ড ছায়েন্স চেণ্টাৰ লাইক ৱাইজ এইটো ইমান ধুনীয়াকৈ হেৰি কৰি ৰাখিছে চাওক এই ফৰ্ডৰবিলাকৰ ডিটেইলছ আপোনালোকে ইয়াতে দেখিব পাব আমি ভিতৰত লৈ গৈ আছোঁ ইয়াৰে ষ্টাফবিলাক কোঅপাৰেটিভ হয় খুব সুন্দৰ কোঅপাৰেট কৰে and different planets bibhinno grahot apunar ujon iyate sabo paribo wow excellent entrance entry gate 65 capacity complete hoar loge loge iyat bondho kori dibo entry composition of star nakshatra etar upadan kom duniya lagise পুরো সারাউন্ডিং টু ইয়ারে ধুনিয়াকৈ সজাইছে এই প্লেনেটেরিয়ামটো নর্থ ইষ্টত ফার্স্ট টাইমৰ কাৰণে 3D প্লেনেটেরিয়াম গতিকে আমি গোটেই অসমবাসী নর্থ ইষ্টৰ সকলো মানুহ তথা ইণ্ডিয়াৰ সকলো মানুহকে আমন্ত্ৰণ জনাইছোঁ এই 3D যিটো প্লেনেটেরিয়াম আছে ইয়াৰে এক্সপিৰিয়েঞ্চ কৰিবলৈ আপোনালোকে আহক আমি তথাপি দেখুৱাই দিম ভিডিঅ'ত আপোনালোকে কিমানখিনি অনুভৱ কৰিব পাৰে ষ্টাৰ্ট হৈছে গৈ আছো আমি ভিতৰলৈ মানুহ আহি বহিবলৈ ধৰিছে গোটেই আকাশখন ওপৰত দেখিবলৈ পোৱা গৈছে
আছে কন্ট্রোল রুম ইয়ার পড়া অপারেট করিব এয়া হাউসফুল হই গল সিট 65 ক্যাপাসিটি পুরা কমপ্লিট হই গল না আচ্ছা কেনে কো লাগিছে হ্যাঁ কেনে কো লাগিছে ভাল লাগিছে এডিয়া স্টার্ট হবো সিট বিলাক পুরা রিক্লাইনেবল ইনফ্রাস্ট্রাকচার কেনেকুয়া দেখাই দি আছো নর্থ ইস্টত ফর দ্য ফার্স্ট টাইম সিক্স টাইপ অফ 3D প্লানেটেরিয়াম ইনাগুরেটেড ইন নলবারি ডিস্ট্রিক্ট এয়া 3D গ্লাস ডিস্ট্রিবিউট করে আছে স্টুডেন্ট বিলাকক পিন্ধিলোয়া ধুনিয়াকৈ পিন্ধিলোয়া ভাল লাগিছেনে ভাল লাগিছে নাই ভাল লাগিছেনে বাবু ভাল লাগিছে অঁ কোৱা কেনেকুৱা লাগিছে সব একদম পিন্ধি চাবলৈ ৰেডি হৈ গৈছে গ্লাছ পিন্ধি সময়খিনিত আপোনালোকে যেন মোবাইল কেমেৰা ব্যৱহাৰ কৰি শ্ব'টোৰ ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী নকৰে ভিডিঅ'গ্ৰাফী ষ্ট্ৰিক্টলি প্ৰহিবিটেড ইনছাইড দ্য প্লেনেটৰিয়াম আপোনালোকৰ ইয়াৰ ভিতৰত ভিডিঅ' দেখুৱাব নোৱাৰি আপোনালোকে আহিব আহিলে নিজে উপভোগ কৰিব পাৰিব কেনেকুৱা পালে চাই পেলাই বঢ়িয়া লাগিছে কি গম পালা কি গম পাইছা কোৱাচোন কি গম পালা কি কি দেখা পাইছা মহাকাশত মানুহ গুচি গৈছে কোনে পঠাইছে প্ৰথমতে কোনে ৰিচাৰ্চ এইবিলাক কোনে কৰিছে ৰাছিয়াই কৰিছে আমেৰিকাই কৰিছে হয়নে মানে আমাৰ মানুহবিলাক জেনেৰেল মানুহবিলাকো যাব পৰা হ'ব হয়নে গুড মহাকাশৰ ওপৰত মানুহে ইমান কি কৰিব পাৰে এই সকলোবিলাক বস্তু আৰু ধুনীয়া এটা 3D এফেক্টত আপোনালোকে চোৱাৰ এটা সুন্দৰ অনুভৱ ল'ব পাৰিব আপোনালোকৰ ল'ৰা ছোৱালী ষ্টুডেণ্ট আৰু ওচৰ চুবুৰীয়া ৰিলেটিভছ এইবিলাকক লৈ পেলাই আহক নলবাৰীৰ পৰ্যটনস্থলীত থকা এই প্লেনেটৰিয়ামটো চাবলৈ হ'ব আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তো আজিলৈ অনুমতি দিয়ক ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ ষ্টে চেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই বাই